অৱশেষত সেই খবৰটো আহিল, অৱশেষত সেইটোৱে সঁচা হ'ল। বিৰাট কোহলিয়ে এৰিব টি টুৱেণ্টিৰ কেপ্টেঞ্চি। কেইদিনমান আগত টাইমছ অফ ইণ্ডিয়াত এটা খবৰ ওলাইছিল যে কোহলিয়ে এৰিব টি টুৱেণ্টি আৰু অডিয়াৰ কেপ্টেঞ্চি, কিন্তু বি চি চি আইয়ে এই খবৰটো সম্পূৰ্ণ উৰাবাতৰি বুলি কৈছিল আৰু বিৰাট কোহলিয়ে কেপ্টেঞ্চি এৰাৰ কোনো পৰিকল্পনা কৰা নাই বুলি কৈছিল। কিন্তু যোৱাকালি বিৰাট কোহলিয়ে নিজে ঘোষণা কৰিলে যে তেওঁ টি টুৱেণ্টি ৱৰ্ল্ডকাপৰ পিছতে টি টুৱেণ্টিৰ কেপ্টেঞ্চি এৰিব, নিজৰ বেটিঙৰ ওপৰত অধিক গুৰুত্ব দিবলৈ আৰু নিজৰ ৱৰ্কলোড কমাবলৈ এই সিদ্ধান্ত লোৱা বুলি তেওঁ ছ'চিয়েল মিডিয়া যোগে জনায়। টি টুৱেণ্টিৰ কেপ্টেঞ্চি এৰিলেও অডিআই আৰু টেষ্টৰ কেপ্টেঞ্চি তেওঁ কৰি যাব বুলি কয়। গতিকে টি টুৱেণ্টি ৱৰ্ল্ডকাপৰ পিছতে ভাৰতীয় দলৰ টি টুৱেণ্টিৰ কেপ্টেইন সলনি হ'ব। খুব সম্ভৱ ৰোহিত শৰ্মাই হ'ব বিৰাট কোহলিৰ পাছত টি টুৱেণ্টিৰ ভাৰতীয় দলৰ অধিনায়ক। গতিকে আজিৰ ভিডিঅ'টো ইমানে। ভিডিঅ'টো ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু এনেকুৱা ধৰণৰ খেলৰ লগত জড়িত ভিডিঅ' পাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰিব।